মানৱ সভ্যতা বিকাশৰ এক অন্যতম আহিলা কৃষি আৰু সময়ৰ লগে লগে বিভিন্ন প্ৰযুক্তিৰ সহায়ত কৃষিৰো সলনি হৈছে আৰু বৰ্তমান সময়ত মই মাজুলীৰ শ্ৰীলুত গাঁও পঞ্চায়তৰ অন্তৰ্গত ভালুকমৰা পথাৰত উপস্থিত আছো আৰু এগৰাকী আদৰ্শ কৃষক হুমন্ত বৰুৱাৰ এই বিশাল কৃষি পথাৰত মই উপস্থিত হৈছি আৰু বিভিন্ন ধৰণৰ ইয়াত ধান খেতিৰে এক উদ্ভাৱনী চিন্তাৰে আসলতে হুমন্ত বৰুৱাই বিভিন্ন প্ৰকাৰৰ ধান খেতি কৰিবলৈ ইয়াত সক্ষম হৈছে মই দেখাইছো সামগ্ৰিক পৰিবেশ আৰু যেহেতু এই সমগ্ৰ অঞ্চলটোত বিভিন্ন প্ৰজাতিৰ ধান খেতি পৰীক্ষামূলকভাৱে কৰা হৈছে ইয়াৰ লগতে বিভিন্ন যি কোম্পানীৰ পৰা যেনেদৰে এই পৰীক্ষামূলক বিভিন্ন কৃষি ইয়াত গ্ৰহণ কৰা হৈছে আমি জানিবলৈ চেষ্টা কৰিম কৃষক গৰাকী আছে লগতে JK Agri Genetics কোম্পানীৰ লিমিটেড কোম্পানীৰ বিষয়ববীয়া আছে কি কি কৃষি কৰিছে আসলতে বৰ্তমান সময়ত বজাৰ দখলৰ যি প্ৰতিযোগিতা বা একৰাকি আদৰ্শ কৃষক হিচাপে নিজকে চিনাকি দি হুমন্ত বৰুৱাই মিলেটৰ পৰা আৰম্ভ কৰি বিভিন্ন কৃষি পৰীক্ষামূলক কৃষি কৰি সফলতা অৰ্জন কৰিবলৈ সক্ষম হৈছে ইয়াৰ পূৰ্বে আমি দেখুৱাইছিলো এই পথাৰখনত কেনেদৰে বাজাৰ খেতি কৰি এক উপাৰ্জনমুখী চিন্তাৰে তেওঁ আগবাঢ়িছিল আৰু বৰ্তমান সময়তো বিভিন্ন ধৰণৰ ধান খেতিৰে এই সমগ্ৰ পথাৰখন আসলতে সেউজীয়া হৈ উঠিছে আৰু কিছু সময়ৰ পাছতে কিছু দিনৰ পাছতে এই পথাৰখন এক সোণালী ভূমিলৈ ৰূপান্তৰিত হ'ব মই দেখাইছো পৰিবেশ কলা ধানৰ খেতিৰ পৰা আৰম্ভ কৰি বিভিন্ন খালি খেতি কৰা হৈছে বিভিন্ন প্ৰজাতিৰ নতুন পৰীক্ষামূলক ধানৰ ইয়াত কৃষি কৰা হৈছে কি ক'ব এই মুহূৰ্তত আসলতে কি কি কৃষি পৰীক্ষামূলকভাৱে কৰা হৈছে আৰু নতুন ইয়াত কি কি আছে হয় নতুন খেতি বুলিলে এই পথাৰখনত আপোনাৰ একেবাৰে নতুন খেতি হৈছে এবা লাবণ্য খেতিটো এটো জুহাট এগ্ৰিকালচাৰ ইউনিভাৰ্সিটি এটা নতুনকে মানে ডায়াবেটিস ৰোগীৰ কাৰণে এটো উলিওৱা এটা নতুন ভ্যাৰাইটি হৈছে লাবণ্য আৰু এই জাতটো মই তিতাবৰ ধান গৱেষণা কেন্দ্ৰৰ পৰা ক্ৰয় কৰি আনি ইয়াতে কৰিছো আৰু ইয়াতে দেখিছে যে ধানটো মানে খুব ভাল হৈছে আৰু মাজুলীৰ এই আমাৰ এই পথাৰত মানে খুব ভাল হ'ব বুলি ভাবিছো তাৰ উপৰি আমাৰ মাজুলীৰ যিখিনি ধলক থলুৱা ধান সেই থলুৱা ধানখিনিও কৰা হৈছে আৰু লগতে আমাৰ মাজুলী কৃষি বিভাগ জুহাট কৃষি বিজ্ঞান কেন্দ্ৰ তেওঁলোকে মানে যিখিনি আমাৰ কৃষক ৰাইজক ভ্যাৰাইটি দিছে ধৈলক বিনা 11 দিছে বাহাদুৰ সাহওয়ান তাৰ পিছতে আপোনাৰ জহা দিছে কন জহা কোলা জহা এনেকৈ বিভিন্ন জাতৰ ধান দিছে এইখিনি সকলোখিনি খুব ধুনিয়াকে হৈছে আৰু আৰু এটা মানে মানে গৌৰৱবোধ কৰিছো যে আমাক মুক যিটো JK কোম্পানীয়ে আপোনাৰ পাল মিলেট দিছিলে ইয়াতে কৰিছিলো আপোনাৰ খুব ভাল হৈছিল আৰু তেখেতসকলে মোক এটা ধানৰ বীজ দিছিলে উন্নত জাতৰ সেই ধান খেতি কৰিছো ইয়াতে খুব ধুনিয়া হৈছে এটা আৰু ধৈলক দুই এদিনৰ পিছতে কাটিব পৰা হ'ব সেইটো মানে খুব ধুনিয়া হৈছে আৰু এটা তাপা ভাল প্ৰডাকশন পাম বুলি ভাবিছো আপুনি এটা জনখিনিত আছে এই কোলা ধানটো কি বুলি কোৱা হয় এটো লাবণ্য লাবণ্য হয় ইয়া মধুমেহ ৰোগৰ কাৰণে আসলে এটো মধুমেহ ৰোগীৰ কাৰণে একদম খুব মানে এটা উপযোগী আৰু এটো এটা মানে ইয়াৰ এখন ভাল বজাৰ আছে আৰু আন্তৰাষ্ট্ৰীয় বজাৰটো ইয়াৰ যথেষ্ট মূল্য হ'ব হয় হয় ইয়াৰ মানে প্ৰতি কেজি চাউলৰ মূল্য জানিবলৈ পোৱা মতে আপোনাৰ অনলাইনৰ পৰা ধৰি পেলাই এনেকে মানে পোৱা যায় 4.5 প্ৰতি কেজি চাউলৰ মূল্য প্ৰতি কেজি 4.5 হয় নিশ্চিতভাৱে আসলতে এইগৰাকী আছিল আদৰ্শ কৃষক হুমন্ত বৰুৱা যিগৰাকীয়ে মিলেটৰ ক্ষেত্ৰত মিলেটৰ কৃষিৰ ক্ষেত্ৰত মাজুলীত এক অন্যতম ভূমিকা মাজুলীতে নহয় সমগ্ৰ অসমতে এক অনন্য পৰিচয় দিবলৈ সক্ষম হৈছে JK Agri Genetics কোম্পানীৰ বিষয়ববীয়া আছে মই জানিবলৈ চেষ্টা কৰিম কি কি পৰীক্ষামূলকভাৱে বৰ্তমান কৰা হৈছে ধন্যবাদ মোৰ নাম জয়ন্ত হাজৰিকা আমাৰ কোম্পানীৰ নাম হৈছে JK Agri Genetics Limited আৰু সুমন্ত বৰুৱাক আমি যোনটো প্ৰজাতি দিছো সেইটো হাইব্ৰিড পেডি JK RS 2609 তেওঁৰ হৈতে আমি যোৱা বছৰ জড়িত আছিলোঁ বাজৰা কৰিছিলোঁ তেওঁৰ হৈতে আমি পৰল মিলেট পৰীক্ষামূলকভাৱে কৰিছিলোঁ আৰু ঠিক তেনেদৰে এইবাৰো আমি তেওঁৰ হৈতে হাইব্ৰিড পেডিটো কৰিছো যত নেকি আমি ৰিজাল্টটো দেখিব পাইছো খুবেই ধুনীয়া হৈছে তাৰ বাবে সুমন্ত বৰুৱাক খুবেই ধন্যবাদ আৰু জিলা মাজুলী কৃষি জিলা বিভাগক খুব ধন্যবাদ নিশ্চিতভাৱে আসলতে অতি সুন্দৰ হৈ পৰিছে এই ভালুকমৰাৰ এইখন পথাৰ আৰু মই দেখুৱাবলৈ যত্ন কৰিম প্ৰায় 5 ফুটতকৈ অধিক ওখ হৈছে এইসমূহ ধান খেতি আৰু বৰ্তমান সময়ত আসলতে হুমন্ত বৰুৱা এগৰাকী আদৰ্শ কৃষক হিচাপে জনাজাত আৰু তেখেতে পৰীক্ষামূলকভাৱে উদ্ভাৱনী চিন্তাৰে নতুন প্ৰযুক্তিৰে ন কৃষি এই পথাৰখনত কৰিবলৈ সক্ষম হৈছে প্ৰত্যেক বছৰে কিছু পৰীক্ষামূলকভাৱে তেখেতে ইয়াত কৃষি কৰি আহিছে আৰু বৰ্তমান সময়ত অকল মাজুলীৰে নহয় বিভিন্ন স্থানৰ এগৰাকী আদৰ্শ কৃষক হিচাপে পৰিচিত হৈছে হুমন্ত বৰুৱা আৰু পৰীক্ষামূলকভাৱে এনেদৰে বিভিন্ন কৃষিৰে এই পথাৰখন সেউজীয়া কৰিছে